আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ কালি মাননীয় মুখ্যমন্ত্ৰী মহোদয় অসম তেওঁ যি ঘোষণা কৰিলে তেওঁ এটা লাইভ কৰিছিলে তেওঁৰ অফিচিয়েল পেজৰ পৰা আৰু তাতে কোৱা হৈছিলে অসমৰ যিখিনি পৰীক্ষা সেয়া এ ডি আৰ ই হওক সেয়া মানে আছাম পুলিচ হওক সেইখিনি এই গোটেই পৰীক্ষাখিনিৰ লগতে তেওঁ এডুকেশ্যন ডিপাৰ্টমেণ্টৰো এলিমেণ্টেৰী আৰু ছেকেণ্ডেৰীৰ কথা কৈছিলে এতিয়া মূল কথা প্ৰথম বস্তুটো কওঁ যে পুলিচৰ পুনৰবাৰ কৰিছোঁ কালি ভিডিঅ'টো দিয়া হৈছিলে পুনৰবাৰ কৈছোঁ যে পুলিচৰ আপোনাৰ যিখিনি ফিজিকেল পৰীক্ষা আছে ফিজিকেল পৰীক্ষা প্ৰথমতে কনষ্টেবলখিনিৰ ফিজিকেল পৰীক্ষা প্ৰথম হয় এছ আইসকলৰ আপোনালোকৰ প্ৰথমতে ৰিটাৰ্ণ হয় তাৰ পাছত ফিজিকেল হয় কনষ্টেবলখিনিৰ আপোনালোকৰ যি ফিজিকেলৰ কথা কৈছে সেয়া তিনি অক্টোবৰৰ পৰা হোৱাৰ কথা কৈছে ছাবজেক্টটোৱে কণ্ডিশ্যন কি গোটেই ফিল্ডবিলাক শুকাব লাগিব বৰষুণ নহ'বও লাগিব তেতিয়াহে পাতিব পাৰিব নহ'লে সেইটো ডেট আৰু কেইদিনমান পিছুৱাই দিব চ' সেইটো বাৰু এটা প্ৰথম কথা আৰু মই সেইটো আকৌ কওঁ যে আপোনালোকে যদি প্ৰেক্টিচ কৰি আছে বৰ্তমান সময়ত বহুত বৰষুণ দি আছে বানপানী য'তে ত'তে ফিল্ডবিলাক শুকোৱা নাই চ' আপোনালোকে প্ৰেক্টিচ কৰোঁতে সেইটো চাব যে আপোনালোক কোনো পথ্য যাতে হাৰ্ট নহয় অ'কে আপোনালোকৰ যাতে ভৰি বা আপোনালোকে কোনো পদ্ধ নপৰে নিজক মানে ধৰি লওক বডিটো ছেভ কৰিব আপোনালোকে ৰাখিব যাতে আপোনালোকে পৰীক্ষা ভালদৰে দিব পাৰে চ' তেনেকুৱা কথা কিন্তু মূল কথা যিটো হৈছে যে এ ডি আৰ ইৰ ক্ষেত্ৰত এটা বহুত ডাঙৰ কথা কৈ দিলে সেইটো হৈছে যে এ ডি আৰ ই পৰীক্ষা ইয়াৰ পূৰ্বৰ বছৰ আমি দেখিছিলোঁ যে প্ৰথমতে ৰিটাৰ্ণ পৰীক্ষা হয় ৰিটাৰ্ণ পৰীক্ষা সেয়া লাগিলে গ্ৰেড ফ'ৰৰে হওক গ্ৰেড থ্ৰীয়ে হওক ৰিটাৰ্ণ পৰীক্ষা হয় আৰু ৰিটাৰ্ণ পৰীক্ষাত পাছ কৰা সকলৰ ক্ষেত্ৰত তাৰ পাছৰ পৰ্যায়ত আপোনাৰ কম্পিউটাৰ টেষ্ট থাকে আৰু বাকী গ্ৰেড ফ'ৰ বা অন্যখিনিৰ আপোনালোকৰ এটা ভাইভা থাকে মানে পাৰ্চনেল ইণ্টাৰভিউ এই পাৰ্চনেল ইণ্টাৰভিউৰ আপোনাৰ বা ৰিটাৰ্ণৰ মাৰ্ক যোগ কৰি পেলাই তেওঁৰ টুটেলটো কৰি পেলাই তেওঁলোকক প'ষ্ট এলটমেণ্ট কৰা হয় মানে মেৰিট লিষ্ট প্ৰিপেয়াৰ কৰা হয় প'ষ্ট এলটমেণ্ট কৰা হয় তেওঁলোকৰ অফিচ ঠাই যিবিলাক হয় সেইবিলাক এলটমেণ্ট কৰা হয় চ' হায়াৰ মাৰ্কছ ইকুৱেল টু হায়াৰ গ্ৰেড পে' তেনেকুৱা ধৰণৰ বস্তু বা বেছি ভাল ডিপাৰ্টমেণ্ট তেনেকুৱা ধৰণৰ কথা চ' এতিয়া আপোনালোকে জানে যে যিখিনি গ্ৰেজুৱেশ্যনৰ প'ষ্ট আছে তাতে বহুত ভাল ভাল প'ষ্ট আছে জুনিয়ৰ ইনস্পেক্টৰ ছাব ইনস্পেক্টৰ আপোনাৰ তেনেকুৱা ধৰণৰ প'ষ্টবিলাক আছে লগতে পাছতো ভাল ভাল পশো আছে আর হাই সেকেন্ডারি লেভেলত আপনার টু ্টার যা পোস্ট আছে এসিস্টেট এনফোর্সমেন্ট ইনসপেক্টর আর এসিস্টেট ইনসপেক্টর এক্সাইজ যার নেক্সট প্রমোশনে ডাইরেক্ট এ পিএসসির পোস্ট হয় ইনসপেক্টর অফ এক্সাইজ সো তো ধরনের সো পরীক্ষা দিব লাগিব যোৱাবাৰ পরীক্ষা পেতারণার কথা মই কল কিন্তু এইবার যদি ঘোষণা কৰি দিছে যে এপিএসির আর্হিত পৰীক্ষা হব এই বস্তুত বহুতে একটা মিসকমিউনিকেশন হৈ আছে বা মিসকনসেপশন এটা হৈ আছে চ' বহুতে ভাবিছে এ পি এছ চি লেভেলৰ পৰীক্ষা বা তেনেকুৱা ধৰণৰ কথা উলিয়াই আছে মই দেখিছোঁ বহুতখিনি চেনেলতো হওক বা ইণ্ডিভিজুৱেলজে হওক তেওঁলোকে তেনেকুৱা বহুত ধৰণৰ বস্তু দি আছে কিন্তু কথাটো একচুৱেলি নহয় কালি চি এম চাৰে যিটো বস্তু কৈছে সেইটো যদি আপুনি ভালকৈ এনালাইজ কৰে সেইটো আপুনি বুজিব যে তেওঁ এটা কথা ক'বলৈ গৈছে যে পৰীক্ষা যোৱাবাৰ যেনেদৰে হৈছিলে কাৰণ বহুত এটা হিউজ নাম্বাৰ অফ পিপলে ইয়াত ধৰি লওক পৰীক্ষাত আপিয়াৰ কৰে চ' সেই বস্তুটোৰ কাৰণে তেওঁ অলপ সালসলনি কৰিব বিচাৰিছে এই বছৰটোত যে মানে তিনিটা পৰ্যায়ত পৰীক্ষা পাতি পি এছ চি আৰ্হিত এ পি এছ চিৰ নিচিনা বা এ পি এছ চিয়ে কণ্ডাক্ট কৰিব বুলি কোৱা নাই এ পি এছ চি কণ্ডাক্ট কৰিব বুলিও কোৱা নাই বা এ পি এছ চি পেপাৰ কাটিব বুলিও কোৱা নাই বা এ পি এছ চিৰ দৰে প্ৰশ্ন আহিব বুলিও কোৱা নাই তেওঁ কৈছে যে এ পি এছ চিৰ আৰ্হিত মানে এজ লাইক এ পি এছ চি যেনেকুৱা এ পি এছ চি পৰীক্ষা পাতে যে প্ৰিলিমছ হ'ল মেইনছ হ'ল তাৰপিছত ইণ্টাৰভিউ হ'ল ঠিক সেইদৰে তিনিটা পৰ্যায়ত এ ডি আৰ ইটো তেওঁ কণ্ডাক্ট কৰিব বিচাৰিছে অৰ্থাৎ সকলোৱে যিমান লাখ লাখে দিছে প্ৰথমতে তেওঁ প্ৰিলিমছৰ পেপাৰ আহিব এম চি কিউৱে হ'ব চ' সেই এম চি কিউ দিব তেওঁলোকে তাত পাছ কৰিলে তেওঁলোকে মেইনছ লিখিবলৈ যাব চ' এতিয়া মেইনছত কথা হৈছে হয়তো আপোনালোকৰ এখন পেপাৰ এম চি কিউ থাকিব বা এখন ৰিটাৰ্ণ থাকিব বা দুইখনেই এম চি কিউ থাকিব তেনেকুৱা হ'ব পাৰে এতিয়া তাত ধৰি লওক আপোনালোকৰ যিখিনি চিলেবাছ আপোনালোকৰ পূৰ্বৰ যেনেকুৱা ছিলেবাছ আছিলে চিলেবাছটো প্ৰায় তেনেকুৱাই থাকিব বৰ বেছি সাল সলনি নকৰে যিহেতু অকল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ পৰীক্ষা ইয়াত কি তেনেকুৱা এতিয়া গ্ৰেড ফ'ৰৰ ক্ষেত্ৰতো প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ কথা কোৱা হৈছে চ' গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত তেনেকুৱা কি পেপাৰ ছেট কৰিব যে মানে তেওঁলোকে মেইনছৰ ক্ষেত্ৰতো ইমান হাই কিবা কৰিব তেনেকুৱা নহয় চ' আপোনালোকৰ যিটো চিলেবাছ আছে তেনেকুৱা ধৰণৰ চিলেবাছেই হ'ব কাৰণ গ্ৰেড ফ'ৰ বা গ্ৰেড থ্ৰি ইমান স্পেচিয়েলাইজড চিলেবাছ বা ছাবজেক্ট আৰু তেনেকুৱা কোনো প্ৰয়োজন নাই চ' সেইটো তেনেকুৱা ধৰণৰ বস্তু নহয় চ' আগৰ যি চিলেবাছ আছিলে ঠিক তেনেধৰণৰ ধৰণৰ চিলেবাছে হ'ব বা সাল সলনি হ'লে শ্লাইট অকণমান কিবা কিবি মডিফিকেশ্যন হ'ব পাৰে কিন্তু ইমান বৰ বিশেষ কিবা হ'ব বুলি সেইটো মই নাভাবোঁ এতিয়া কথা হ'ল যে যিখন পেপাৰ মই কৈছোঁ গ্ৰেট ফ'ৰ্থ হওক গ্ৰেট থ্ৰীড হওক ফিল্ডিমছৰ যিখন হ'ব সেইখন এম চি কিউৱে হ'ব আপোনালোকৰ যি অৰিজিনেল চিলেবাছ আছিলে যোৱাবাৰৰ ঠিক তেনেধৰণৰ আপোনালোকৰ ইংলিছ হ'ল জি এছ হ'ল বা আপোনালোকৰ সাধাৰণ অলপ ৰিজনিং মেথছ তেনেকুৱা ধৰণৰ আপোনালোকৰ বস্তু থাকিব সেই এম চি কিউ পাছ কৰিলে মেইনছত হয়তো আপোনালোকৰ এখন লিখিত থাকিব পাৰে লিখিতখনত ধৰি লওক এছ এ বা তেনেকুৱা ধৰণৰ পে পেৰাগ্ৰাফৰ কিবা মানে প্ৰেছি তেনেকুৱা কিবা এটা থাকিব পাৰে লগতে আপোনালোকৰ এম চি কিউ থাকিব পাৰে আপোনালোকৰ জি এছ পেপাৰ তেনেকুৱা ধৰণৰখিনি মেথছ ৰিজনিং মিলাই অ'কে চ' সেই ধৰণৰ বস্তু মেইনছত যিসকলে পাছ কৰিব তেওঁলোক ইণ্টাৰভিউত যাব আৰু এইবাৰ কম্পিউটাৰ টেষ্ট বা তেনেকুৱা ধৰণৰ ঋণ নাথাকিব চাগে চ' ভাইভা ডাইৰেক্টলি পাৰ্চনেল ইণ্টাৰভিউ টাইপৰ হ'ব যেনেকৈ যোৱাবাৰ গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত হৈছিলে ঠিক সেইদৰে গ্ৰেড থ্ৰিৰ ক্ষেত্ৰতো ভাইভা হোৱাৰ হেৰি ৰিট লিষ্ট প্ৰিপেয়াৰ কৰোঁতে হয়তো প্ৰিলিমছ মেইনছ আৰু ভাইভা তিনিওটাৰে মাৰ্কছ এড কৰিব পাৰে বা এনেকুৱা হ'ব পাৰে যে প্ৰিলিমছটো জাষ্ট কোৱালিফায়িং হয় মেইনছ আৰু ইণ্টাৰভিউৰ মাৰ্কটো এড কৰি পেলাই তেওঁলোকে ফাইনেল চিলেকশ্যন লিষ্ট প্ৰিপেয়াৰ কৰিব চ' এই এই হিচাপে হ'ব পাৰে কিন্তু মই মেইন কথা কওঁ যে বহুতে যিটো মিছকনচেপশ্যন লৈ আছে যে এ পি এছ চি আৰ্হিত হ'ব বা এ পি এছ এ কণ্ডাক্ট কৰিব তেনেকুৱা নহয় পৰীক্ষা কণ্ডাক্ট কৰিব ষ্টেট লেভেল কমিশনে ৰিক্ৰুটমেণ্ট কমিশ্যন যিহেতু অলৰেডি বনাই থৈছে তেওঁলোকে ৰিক্ৰুটমেণ্ট কৰিব লাগিব গ্ৰেড থ্ৰী কমিশনেই হওক গ্ৰেড ফ'ৰ কমিশ্যনে হওক খালী যিটো পৰীক্ষাৰ টাইপ যিটো পেটাৰ্ণ অফ একজাম সেইটো এজ লাইক এ পি এছ চি কৰিব বিচাৰিছে মানে আৰ্হি বুলি কৈছে সেইটো বস্তু বুজি ল'ব চ' এ পি এছ চি যিহেতু মানে তেওঁলোকৰ ষ্টেণ্ডাৰ্ড প্ৰচিডিউৰ আছে প্ৰিলিমছ হয় তাৰপিছত মেইনছ হয় তাৰপিছত ইণ্টাৰভিউ হয় ঠিক সেইদৰে এ পি এছ চি আৰ্হিত এইবাৰ গ্ৰেড থ্ৰী পৰীক্ষা হওক বা গ্ৰেড ফ'ৰ পৰীক্ষা হওক তেওঁলোকে এ পি এছ চিৰ আৰ্হিত পাতিব বিচাৰিছে এজ লাইক প্ৰিলিমছ মেইনছ এণ্ড ইণ্টাৰভিউ চ' সেইকাৰণে সেই তেনেকুৱা ধৰণৰ বস্তু চ' মই আপোনালোকক ক'লোৱে প্ৰিলিমছ চতটো এম চি কিউ আপোনালোকৰ আহিবই মেইনছত হয়তো দুইখন এম চি কিউ থাকিব নহ'লে এখন এম চি কিউ এখন ৰিটাৰ্ণ পেপাৰ আপোনালোকৰ থাকিব য'ত আপোনালোকৰ এছ এ হওক বা পেচি তেনেকুৱা ধৰণৰ কিবা ধৰি লওক এখন পেপাৰ থাকিব পাৰে চ' সেয়াই বাকীটো আৰু ইণ্টাৰভিউত গুচি গ'ল চ' কথাখিনি সেই তেনেধৰণৰ চ' দেখা যাওক অফিচিয়েলি ছিলেবাছ তেওঁলোকে ৰিলিজ কৰক বাট এটা কথা হয় বহুতে সেই বস্তুটো ধৰি লওক কৈ আছে আপত্তি কৰি আছে যোৱাবাৰ পৰীক্ষা তেনেধৰণে হ'ল এটা মানুহখিনিয়ে ধৰি লওক মাইণ্ডছেট বনাইছে যিখিনি ল'ৰা ছোৱালীয়ে পঢ়ি আছে বা কিবা কৰি আছে মাইণ্ডছেটটো বনাইছে যে এনেকুৱা ধৰণৰ এখন এটা পৰীক্ষা হ'ব তাৰপিছত কম্পিউটাৰ কৰিব লাগিব বা গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত ধৰি লওক ভাই ভা হ'ব তেনেকৈ ভাবি আছে কিন্তু হঠাতে ধৰি লওক ছিলেবাছটো এনেকুৱা ধৰণৰ মানে পৰীক্ষা পেটাৰ্ণটো সলনি হওঁতে তেওঁলোকে বহুতে মানে ভয় খোৱা নিচিনা হৈছে চ' তেনেকুৱা ধৰণৰ কথা নহয় ইমান ভয় কৰিব লাগে একে আছে যিখিনি পঢ়িছে তাৰ ভিতৰতেতো আপোনালোকৰ পেপাৰ আহিব চ' সেইটো লৈ পেলাই ইমান ষ্ট্ৰেছ লোৱা বা টেনশ্যন লোৱা কোনো ধৰণৰ কথা নাই নিজৰ প্ৰিপেৰেশ্যন কৰি যাওক মানে প্ৰিপেৰেশ্যন বন্ধ নকৰিব বা আপোনালোকে হল্ট নকৰিব প্ৰিপেৰেশ্যন ভালদৰে কৰি যাওক যেনেদৰে পঢ়ি আছে সেই হিচাপে সেই হিচাপে তাৰপৰাই আপোনালোকৰ প্ৰশ্ন আহিব সেইটো লৈ পেলাই আপোনালোকে চিন্তা কৰিবলগীয়া বা চিন্তিত হ'বলগীয়া একো নায়েই ভালদৰে প্ৰিপেয়াৰ কৰক টেনচন নল'ব খালী প্ৰিলিমছ হ'ব মেইনছ হ'ব ইণ্টাৰভিউ হ'ব কোনো চিন্তা কৰিবলগীয়া কথা নাই আপোনালোকৰ পেপাৰ বা আপোনালোকৰ টাইপ অফ একজামিনেশ্যন যেনেধৰণে আপোনালোকে আগতে দিছিলে ঠিক সেইদৰে আপোনালোকৰ কুৱেশ্যন সেই হিচাপেই আপোনালোকৰ হ'ব চ' ইমানেই থেংক ইউ ভালদৰে পঢ়িব